রাজ্যিক পরিবহন নিগমর লগতো আলোচনা কৰি থকা হৈছে শিলং, ডিমাপুর, ইটানগর এইবিলাক স্থানলৈকে আমি রাজ্যিক পরিবহন নিগমর বাস পঠুৱাৰো এটা প্রারম্ভিক চিন্তা চর্চা কৰিছো। তাৰ পিছত হয়তো আমি কলিকতালৈকেও বাস পঠাম, শিলিগুড়িলৈকেও বাস পঠাম, দিল্লীলৈকে বাস পঠাব নোৱাৰিলে তাৰ পৰা ভাড়া কৰি আনিব লাগিব। কিন্তু এইটো অসমত কোৱাৰেণ্টাইনৰ ফেসিলিটি আৰু বাহিৰৰ পৰা অহা মানুহৰ বাছৰ সু ব্যৱস্থা, এই গোটেইখিনি সামঞ্জস্য ৰাখি আমি ৰাইজক লাহে লাহে ডেট দি থাকিম যে আপুনি অমুক তাৰিখে আহিব, আপুনি অমুক তাৰিখে আহিব। গতিকে এটা এই গোটেই বস্তুটো বেলেন্স উপায়ে আমি আনিব লাগিব। এনেকুৱা নহয় যে কিবা এটা হ'ল, অহাকালিয়ে গোটেইখিনি আমি লৈ আহিলোঁ, সেইটো সম্ভৱো নহয়। কাৰণ বাছো ভাড়া কৰিব লাগিব, ক'ৰবাত ক'ৰবাত আমাক ৰেল লাগিব। মহাৰাষ্ট্ৰৰ পৰা অহা সকলকতো বাছেদি অনাৰ কোনো সুবিধাই নাই, ৰেলেদি আনিব লাগিব। গতিকে এই ধৰণৰ আজি আলোচনাৰ পিছত অহাকালি আমি গোটেই কথাখিনি আপোনালোকৰ আগত খুব ভাল কৰি ক'ব পাৰিম। আমি ৰেলৰ কাৰণে অনুৰোধ কৰিব লাগিব, কাৰণ মহাৰাষ্ট্ৰ, পুনে, বেংগালোৰ বা দাক্ষিণাত্যত থকা লোকসকলক বাছেদি অনাটো সম্ভৱ নহয়। দিল্লীৰ পৰা সকলক বাছেদি আনিব পৰা যাব, বেংগলত থকা সকলকো বাছেদি আনিব পৰা যাব, লক্ষ্ণৌ পৰা যাব, বিহাৰ পৰা যাব, ঝাৰখণ্ড পৰা যাব, কিন্তু দাক্ষিণাত্যত থকাসকলক সম্ভৱ নহয়। আৰু মুম্বাইত থকা কেঞ্চাৰ পেচেণ্টসকলক আমি আনিবৰ কাৰণে ভাৰত চৰকাৰক বিমানৰ কাৰণেও আমি আবেদন কৰিছোঁ, কিন্তু তেওঁলোকে এতিয়ালৈকে অনুমতি দিয়া নাই। যেতিয়া অনুমতি দিয়ে আমি আপোনালোকক জনাব পাৰিম। চক, এনেকুৱা কথা একো নাই, যিসকলে লিংক পঠাইছে পাইছে আৰু